হয় কৃত্ৰিম বানপানীয়ে পুনৰ ভয়াৱহৰ ৰূপ ধাৰণ কৰিছে উত্তৰ গুৱাহাটীত আৰু উত্তৰ গুৱাহাটীৰ কেইবাটাও অঞ্চল পুনৰ এনেদৰে জলমগ্ন হৈ পৰিছে বিশেষকৈ উত্তৰ গুৱাহাটীৰ চাৰিখন গাঁও বিশেষকৈ মধুপুৰ ৰুদেশ্বৰ ৰধলা কটা বজাৰ এই চাৰি গাঁও আহ বছৰৰ অধিকাংশ সময়ত পানীত তল গৈ থাকে আৰু এই অঞ্চলটোত এতিয়া এনেদৰে আৱাহীসকলে আৱদ্ধ হৈ থাকিবলগীয়া ভীষণ অসুবিধাৰ সন্মুখীন হৈছে বিশেষকৈ স্বাস্থ্যজনিত সমস্যাৰ সৃষ্টি হৈছে আৰু এই অঞ্চলটো কিছুদিন পূৰ্বে কামৰূপায়িত্ব কীৰ্তিজলি পৰিদৰ্শন কৰি ফলপ্ৰসু ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিছিল কিন্তু কাৰ্যত একো ব্যৱস্থা নোলোৱে বাবে ৰ ললে আৰু উত্তৰ ঐতিহাসিক জানজুৰি নাই আৰু উত্তৰ পৌৰ সভাকো এই অৱগত কৰি আহিছে যদিও কোনো ধৰণৰ পদক্ষেপ নলয় যাৰ বাবে আহ পুনৰ এক ভয়াৱহ পৰিস্থিতিৰ দিশে গতি কৰিছে উত্তৰ গুৱাহাটীৰ মধুপুৰ অঞ্চলৰ মধুপুৰৰ পৰা মই ইয়াত দেখুৱাই আছো দাদা অলপ আগলৈ আহিব কেনেকুৱা পৰিৱেশটো কেনেকুৱা বাৰু হয় এই টাম কমিটিৰ পৰা ইঞ্জিনিয়াৰ আমি আনিছিলো তেওঁ গোটেইখিনি চালে চাই মেলি ক'লে যে উপায় নাই এইখিনি কি কৰিম আমি কৰিবলৈ উপায় নাই কিছুদিন ধৈৰ্য ল'ব লাগিব তেতিয়া মই ক'লোঁ যে ইয়াত অতিৰিক্ত পানীখিনি ডিজেল পাম্পেৰে যদি পেলাই দিব পাৰে তেতিয়া আমাৰ ৰাস্তা ঘাট ল'ৰা ছোৱালী স্কুল অহা যোৱা সুবিধা হয় তেতিয়া তেখেতে ক'লে যে ইয়াত বহুত পাইপ লাগিব এই পাইপ আমি ক'ৰ পৰা আনিম সেইখিনি কৈ তেওঁ গুচি গ'ল

সেই মই সেইটোৱে কৈছোঁ যে ইঞ্জিনিয়াৰক যে ইয়াত পাইপ যোগেৰে অলপ পানীটো পেলাই দিয়ক কমচে কম অতিৰিক্ত যিটো পানী ৰাস্তাখিনি ওলাই দিয়ক তেতিয়া তেওঁ ক'লে এনেকৈ যে ইয়াত বহুত পাইপ লাগিব আমি ক'ৰ পৰা আনিম সেইবুলি কৈ তেওঁ গুচি গ'ল হয় আচলতে যি পৰিস্থিতি পৰিস্থিতিৰ পৰা সকলোৱে হাত খৰাৰ চেষ্টা কৰিছে দায় কৰাৰ চেষ্টা কৰিছে আহ উপায়ৰ হৈ আহে প্ৰাসনৰ লোক পৌৰসভাৰ লোক কিন্তু চাই মেলি গুচি যায় কিন্তু কোনো পদক্ষেপ ন নলয় আৰু আচলতে এয়া কোনো সাধাৰণ লোকৰ যদুমুডৰ সমষ্টি নহয় এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গৃহ সমষ্টি আৰু এয়া উত্তৰ গুৱাহাটী মধুপুৰ কটা বজাৰ ৰুদ্ৰেশ্বৰ ৰদোলা এই অঞ্চলটো পানীত বছৰৰ পিছত বছৰ ডুব গৈ আছে প্ৰায় আঠ বছৰমানৰ পৰা এই অঞ্চলৰ পানী ওলাই যোৱাৰ পথ সম্পূৰ্ণ ৰুদ্ধ হৈ গৈছে কিন্তু তৎসতেও মুখ্যমন্ত্ৰী গৃহ সমষ্টি হোৱা সত্ত তেখেতে নিজে এবাৰ পৰিদৰ্শন কৰি নাযায় এই অঞ্চলটো কি ধৰণে আছে আৰু তেওঁৰ যি প্ৰতিনিধি পঠাই তেওঁ প্ৰতি আচলতে আহি পেলাই কোনো ধৰণৰ পদক্ষেপ নোলোৱাকৈ যোৱা তিনি চাৰি মাহৰ পৰা ধৰি একেৰাহে ইয়াতে পানী পানী ইয়াৰ পৰা আঠুৰ ওপৰত পানী লৰা ছোৱালী স্কুললৈ নিয়াৰ পৰা ধৰি আহ তেতিয়াও অসুবিধা হয় এতিয়া পানী বিলাক যেতিয়া লাহে লাহে অলপমান ৰ'দ দিব আৰম্ভ কৰে বিভিন্ন ধৰণৰ উৎকট গোন্ধ বেমাৰ আজাৰ সেই পানীত ভৰি দিলে খজুতি ল'ৰা ছোৱালীৰ পৰা ধৰি চবৰে খজুতি হৈছে গতিকে অতি ভয়াৱহ সমস্যা মানে সমস্যা চৰকাৰে আমি ভাবোঁ যে অকণমান কিবা এটা যদি সদিস্ছা দেখুৱাই সেই সমস্যাটো সমাধান কৰিবৰ কাৰণে অ বৃহৎ অঞ্চল এইটো এই অঞ্চলতে এইটো এইফালে এই ৰাস্তাটো এই গলিটো এইফালে পানী হৈছে এইটো মেইন যিটো ৰাস্তা সেইফালে পানী হৈছে আৰু কি হয় ওপৰৰ পৰা পানীখিনি আহি পেলাই ইয়াতে জমা হয় এই পানীটো ওলাই যোৱাৰ কোনো ব্যৱস্থা নাই আৰু এইটো চাইডত ৰড ওলা কটা বজাৰ এইটো অঞ্চলৰ পৰা বিভিন্ন মানুহ বিলাক আহে আগফালে আপুনি লক্ষ্য কৰিলে দেখিবিলাক গৈ আছে আঁঠুৰ ওপৰত পানী বিভিন্ন ধৰণৰ হৈছে আৰু এনেধৰণে কাৰণ এই বিষয়ে আহ মাহৰ পিছত মাহ নিৰ দিন অসম নিৰ্থে নৰ্থ ইষ্টে বাতৰি পৰিৱেশন কৰি আহিছে কিন্তু তৎসতেও প্ৰাসন চৰকাৰে কোনো সদস্য দেখুওৱা নাই আচলতে এইসকল লোক হতাগ্ৰস্ত হবৰ কাৰণ কিয়নো এই অস্বাস্থ্যকৰ পৰিৱেশ গুৱাহাটী লেখীয়া নহয় এদিন দুদিনৰ নহয় ছমাহ বছৰ দিনৰ নহয় বছৰ বছৰ ধৰি এই পৰিৱেশ আৰু এই বৰষুণ অহাৰ লগে লগে আৰু ভয়ানক অৱস্থা আৰু এই অৱস্থাটো আচলতে সমাধানৰ বাবে ৰাজ্য চৰকাৰে গুৱাহাটী আই আই টিক আঁচনি প্ৰস্তুতৰ নিৰ্দেশ দিছিল আৰু সেইমৰ্মে জানিব পৰা মতে গুৱাহাটী আই আই টিয়ে প্ৰতিবেদন দাখিল কৰিছিল আৰু তাৰ বাজেট আছিল প্ৰায় পাঁচশ কোটি টকা কিন্তু চৰকাৰে এই বাজেট বহন কৰিব নোৱাৰে বুলি এক প্ৰকাৰ এই সমস্যাৰ পৰা আঁতৰি আহিছে আৰু এই সমস্যা এতিয়া চিৰদিনৰ বাবে সমস্যা হৈ থাকিব যদিহে মুখ্যমন্ত্ৰীয়ে তেখেতৰ নিজা গৃহ সমষ্টি বুলি ভাবি তেওঁ কামটো নকৰে যদি পইচাক দোহাই ধনক দোহাই যদি কামটো নকৰে তেতিয়াহ'লে এই সমস্যা সমস্যা হৈয়ে থাকিব কিন্তু সকলোৱে আশা কৰিছে আমি বছৰ বছৰ ধৰি প্ৰতিটো নিৰ্বাচনতে তেখেতক বিজয়ী কৰি যিহেতু আহিছো তেখেতে নিশ্চয় এই কথাটো অন্তঃকৰণেৰে ল'ব আৰু তেখেতে ইয়াৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব যি ব্যৱস্থাই আচলতে এইসকল লোকক মুক্তি দিব আৰু বৰ্তমান উত্তৰ গুৱাহাটীৰ মধুপুৰৰ এই দৃশ্য মই পোনে পোনে আজি টিনৰ দৰ্শকক দেখুৱাই আছো আপুনি বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ